বন্ধুসকল, ৰাতিপুৱাই মই কি কৰি আছো চাওক। আজি যিহেতুকে দেওবাৰ আৰু যিহেতুকে ডিচেম্বৰৰ লাষ্ট দিন, আজি মোৰ গতি কি হৈ আছে চাওক আৰু আপোনালোকক দেখাওঁ বুলি ভাবি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। ৰাতিপুৱাই এইফালে চাওক, বুজিছেনে, ভাত ভাজি আছোঁ, দিন কেনেকুৱা দিন আহিছে চাওক মোৰ। এতিয়া এয়া ভাত ভাজি লৈ ৰাতিপুৱাই খাই বৈ সোনকালে যাবগৈ লাগিব দোকানলৈ কাম কৰিবলৈ। এয়াই হৈছে আমাৰ গাঁৱলীয়া মানুহৰ জীৱন। আৰু এটা কথা কি, ঘৰৰ মানুহে ভাত বনাই দিব, খাম বুলি ৰৈ থাকিলে মোৰ দেৰি হ'ব। সেইটো কাৰণে মই ৰাতিপুৱাই উঠি লাগি গ'লোঁ কিহত, বুজিছেনে, নিজৰ নিজৰ কৰ্মত। ইয়াতে আছে চিকেন মানে মাংস আৰু কিবা কিবি আছে। যোৱাকালি যিমানখিনি ঠাণ্ডা বস্তু আছিলে চব দি মেলি বনাই মেলি লৈছোঁ, বুজিছেনে। আৰু লাহেকৈ খাম আৰু নিজৰ কামলৈ যাম। দেখাই দিলোঁ যিহেতুকে মই ফ্ৰাই ভাত যে খাওঁ, আজি আপোনালোকক দেখালোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। বন্ধুসকল, ব'লক তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ৰাতিপুৱাই ভজা ভাত লৈ ল'লোঁ আৰু এফালে মোৰ জলকীয়া লৈ ল'লোঁ। এতিয়া ভাতটো খাই বৈ লওঁ। যিহেতুকে দেখিছে নাই, ভজা ভাত ৰাতিপুৱাই ৰাতিপুৱা লৈ লৈছোঁ আৰু, দেখিছে নাই। এইফালে আছে চাউল। আমাৰ জেগা নাইকিয়া মানুহ কি কৰিব, এনেকৈ আছোঁ আৰু। চিৰা প্ৰথম পানী অকণ খাই লওঁ, একদম ৰৈ থাকিবলৈ সময় নাই। তেতিয়াহ'লে বন্ধুসকল ন, ভাতটো খাই বৈ লওঁ। চিৰা ভজা ভাত, এইফালে আছে লোকেল মুরগির মাংসর পিস, আজিপাতো ইংরাজি পুরোনা বয়স যাবগে ন, কিন্তু আমার বয়স নেতায়, আমি এনেকে থাকিব লাগিব। বছর যাব, দিন যাব, ঘন্টা ঘন্টাকে দিন গৈ থাকিব, মানে সময় গৈ থাকিব, দিন গৈ থাকিব বছৰ বছৰকে, কিন্তু লাহন লাহন ভাগেই থাকিব আৰু দেই। সেইটো কাৰণে কাৰোবাক যদিও বেয়াকে কৈছিলোঁ কেতিয়াবা, সকলোৱে ক্ষমা কৰি নতুন বছৰৰ দিনসমূহ সকলোৱে মংগল হওক আৰু সকলোৱে মনবিলাক ভাল হওক, আৰু আমিও প্ৰয়াস কৰিম, কিন্তু লাহন লাহন ভাগেই থাকিব, বেয়া নাপাব। সকলোকে ক্ষমা খুজি দিলোঁ লাষ্টৰ দিন যিহেতুকে, তাকো ভজা ভাত লৈ। বাৰু বন্ধুসকল, চাই থাকক। ফাইনেলি বন্ধুসকল, ভাত পানী খাই বৈ আজৰি হৈ গ'লোঁ। এতিয়া লাহেকৈ তামোলখন মুখত ভৰাই লৈ এতিয়া যামগৈ নিজৰ কামলৈ। আমি গাঁৱলীয়া মানুহ, অসমীয়া মানুহ, লাহেকৈ তামোলখন নাখালে নহয় মানে বন্ধুসকল। আপোনালোকে খাই নাখায়, আমি আচলতে একদম তামোলখন নাখালে থাকিবই নোৱাৰো। তামোলখন মুখত ভৰাই ল'লোঁ, কিমান বাজে শপত খাইছোঁ তামোল নাখাওঁ বুলি, আজি ঐ, কিন্তু নোৱাৰো, ক'লো নহয় লাহন লাহন ভাগেই থাকিব লাগিব। শপত আৰু কাণ ফুপত লিখা হৈছে বন্ধুসকল। বাৰু বন্ধুসকল, ভিডিঅ' চাই গৈ থাকক, এতিয়া যাম আমি নিজৰ কৰ্মস্থানলৈ।